হাই ফ্রেন্ডস, আজি আমি এইটো ভিডিওত আলোচনা কৰিম আসাম হাই স্কুল টেটৰ পিটোগ্ৰাফিৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ফ্ৰেণ্ডছ, আজিৰ 1 নম্বৰ কুৱেশ্যনটো হৈছে আৱেগৰ ইংৰাজী প্ৰতিশব্দ ইমোশ্যন শব্দটো উৎপত্তি হৈছে। অপশ্যন দিয়া আছে এ লেটিন ভাষাৰ পৰা, বি জাৰ্মান ভাষাৰ পৰা, চি ফৰাচী ভাষাৰ পৰা, আৰু ডিত আছে সংস্কৃত ভাষাৰ পৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ লেটিন ভাষাৰ পৰা। নেক্সট কুৱেশ্যন, চিৰণী কক্ষত শিক্ষকে শিক্ষাদান কৰা কাৰ্যটো হ'ল। অপশ্যন দিয়া আছে এ এটা ব্যৱসায়, বি অৱসৰ যাপন, চি এটা কলা, আৰু ডিত আছে এটা জীৱিকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি অৱসৰ যাপন। নেক্সট কুৱেশ্যন, তলৰ কোনটো আৱেগৰ বৈশিষ্ট্য? অপশ্যন দিয়া আছে এ আৱেগে আৱেগৰ সৃষ্টি কৰে, বি আৱেগে প্ৰবৃত্তিৰ পৰা উদ্ভৱ হয়, চি আৱেগে সহজে নিয়ন্ত্ৰণ কৰিব পাৰি, আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ওপৰৰ আটাইকেইটা। কুৱেশ্যন নম্বৰ 4, প্ৰশস্ত শিক্ষাদানৰ বাবে শিক্ষকৰ গাত থাকিবলগীয়া বিশেষ গুণ হ'ল। অপশ্যন দিয়া আছে এ বিষয়বস্তুৰ জ্ঞান, বি নিৰোগী স্বাস্থ্য, চি নিৰপেক্ষতা, আৰু ডিত আছে ওপৰৰ আটাইকেইটা শুদ্ধ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ওপৰৰ আটাইকেইটা শুদ্ধ। নেক্সট কুৱেশ্যন, প্ৰতিভা সম্পন্নসকলৰ প্ৰকৃত বয়সতকৈ মানসিক বয়স? অপশ্যন দিয়া আছে এ কম, বি বেছি, চি সমান, আৰু ডিত আছে যথেষ্ট কম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি বেছি। নেক্সট কুৱেশ্যন, শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াক অভিহিত কৰিব পাৰি। অপশ্যন দিয়া আছে এ বেদনাদায়ক প্ৰক্ৰিয়া, বি বেচা কিনা প্ৰক্ৰিয়া, চি আনন্দদায়ক প্ৰক্ৰিয়া, আৰু ডিত আছে বিনিময় প্ৰক্ৰিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি বিনিময় প্ৰক্ৰিয়া। কুৱেশ্যন নম্বৰ 7, শিক্ষাৰ্থীক শিক্ষাদান কৰাৰ অন্তত যি পৰীক্ষা কাৰ্য সম্পূৰ্ণ কৰা হয় তাকে? অপশ্যন দিয়া আছে এ পাঠদান বোলে, বি মূল্যায়ন বোলে, চি পৰিকল্পনা বোলে, আৰু ডিত আছে কাৰ্য সম্পাদন বোলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি মূল্যায়ন বোলে। নেক্সট কুৱেশ্যন, শিক্ষা গ্ৰহণৰ বাবে বিদ্যালয়ৰ অনুকূল অৱস্থা হ'ল। অপশ্যন দিয়া আছে এ বিদ্যালয়ৰ উপযুক্ত পৰিৱেশ, বি আকৰ্ষণীয় পাঠ্যক্ৰম, চি বিদ্যালয়ৰ আচবাব, আৰু ডিত আছে ওপৰৰ আটাইকেইটা শুদ্ধ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ওপৰৰ আটাইকেইটা শুদ্ধ। নেক্সট কুৱেশ্যন, শিক্ষক হিচাপে তুমি সেইসকল ছাত্ৰ ছাত্ৰীক ভাল পোৱা? অপশ্যন দিয়া আছে এ যি সকলো ক্ষেত্ৰতে বাধ্য, বি যিসকল ধনী পৰিয়াল, চি যিসকল সক্ৰিয়, আৰু ডিত আছে যিসকল সুস্বাস্থ্যৰ গৰাকী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি যিসকল সক্ৰিয়। নেক্সট কুৱেশ্যন, এটা শিশুৰ নৱজাতক পৰ্যায়ত ধৰা হয়। অপশ্যন দিয়া আছে এ জন্মৰ পৰা 1 মাহলৈ, বি জন্মৰ পৰা 2 মাহলৈ, চি জন্মৰ পৰা 3 মাহলৈ, আৰু ডিত আছে জন্মৰ পৰা 4 মাহলৈ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি জন্মৰ পৰা 2 মাহলৈ। কুৱেশ্যন নম্বৰ 11, শিক্ষা লাভৰ বাবে প্ৰথম শাৰীত কোন থাকিব? অপশ্যন দিয়া আছে এ যিসকল সতৰ্ক, বি যিসকল মেধাৱী, চি যিসকলে শিক্ষকৰ পৰা শিকে, আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি যিসকলে শিক্ষকৰ পৰা শিকে। নেক্সট কুৱেশ্যন, শিক্ষাই এজন ছাত্ৰ ছাত্ৰীৰ কোনটো ক্ষেত্ৰৰ বিকাশত সহায় কৰে? অপশ্যন দিয়া আছে এ সামাজিক বুদ্ধিমত্তা, বি আনুভূমিক বুদ্ধিমত্তা, চি জীৱিকা সম্পৰ্কীয় দক্ষতা, আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ওপৰৰ আটাইকেইটা। নেক্সট কুৱেশ্যন, ব্যক্তিৰ আগ্ৰহ হ'ল। অপশ্যন দিয়া আছে এ দীৰ্ঘস্থায়ী, বি ক্ষণস্থায়ী, চি ওপৰৰ 2টা, আৰু ডিত আছে ওপৰৰ 1টাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
সি উপরের দুইটা। নেক্সট কুয়েশন, বিকাশ আর উন্নয়ন তলর কোনটো কারকর উপর নির্ভরশীল? অপশন দিয়া আছে এ বঙ্গগতির উপর, বি ব্যক্তির উপর, সি পরিবেশের উপর, আর ডিত আছে উপরের সকলো। ইয়ার শুদ্ধ উত্তরটো হব ডি, উপরের সকলো। কুয়েশন নাম্বার 15, আগ্রহ হল শিক্ষার? অপশন দিয়া আছে এ ফলাফলের মাপকাঠি, বি সকলো, সি আদি আর অন্তস্বরূপ, আর ডিত আছে সফলতা আর বিফলতা স্বরূপ। ইয়ার শুদ্ধ উত্তরটো হব সি, আদি আর অন্তস্বরূপ। নেক্সট কুয়েশন, শিরোনিত শিকাবর বাবে তলর কোনটো আবশ্যক? অপশন দিয়া আছে এ শিক্ষকে শিকাব, বি উপযুক্ত পরিবেশ, সি ছাত্র ছাত্রী শিকিবলৈ আগ্রহ, আর ডিত আছে উপরের সকলো। ইয়ার শুদ্ধ উত্তরটো হব ডি, উপরের সকলো। নেক্সট কুয়েশন, শিশু এটাই ব্যাকরণ প্রসূত বাক্য ভালদরে কব পারে? অপশন দিয়া আছে এ 3 বছর, বি 5 বছর, সি 6 বছর, আর ডিত আছে 7 বছর। ইয়ার শুদ্ধ উত্তরটো হব সি, 6 বছর। কুয়েশন নাম্বার 18, তলৰ কোনটো মন্তব্য শুদ্ধ? অপশ্যন দিয়া আছে এ শিক্ষণে উপশম ঘটায়, বি শিক্ষণে সমাধান কৰে, চি শিক্ষণে সমাধানৰ লগত উপশমো দিয়ে, আৰু ডিত আছে শিক্ষণে সমাধান ঘটায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, শিক্ষণে সমাধানৰ লগত উপশমো দিয়ে। নেক্সট কুৱেশ্যন, শিশুকালত বিকাশ ঘটে? অপশ্যন দিয়া আছে এ ভাষাৰ বিকাশ, বি সামাজিক বিকাশ, চি অভিপ্ৰেৰণামূলক বিকাশ, আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, ওপৰৰ আটাইকেইটা। কুৱেশ্যন নাম্বাৰ 20, সংজ্ঞানাত্মক বিকাশৰ স্তৰ কেইটা? অপশ্যন দিয়া আছে এ 2টা, বি 3টা, চি 4টা, আৰু ডিত আছে 5টা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, 3টা। নেক্সট কুৱেশ্যন, তলৰ কোনটো এগৰাকী শিক্ষকৰ গুণ নহয়? অপশ্যন দিয়া আছে এ বৌদ্ধিক যোগ্যতা, বি আত্মকেন্দ্ৰিকতা, চি কষ্টৰ যোগ্যতা, আৰু ডিত আছে ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, আত্মকেন্দ্ৰিকতা। নেক্সট কুৱেশ্যন, সাম্প্ৰতিক পৰিস্থিতিত শিক্ষাৰ শুদ্ধ গঠন হ'ল? অপশ্যন দিয়া আছে এ সহশিক্ষা, বি কাৰিকৰী শিক্ষা, চি নৈতিক আৰু আদৰ্শগত শিক্ষা, আৰু ডিত আছে ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, ওপৰৰ আটাইকেইটা। কুৱেশ্যন নাম্বাৰ 23, আগ্ৰহ অৰ্থাৎ ইণ্টাৰেষ্ট শব্দটো উৎপত্তি হৈছে? অপশ্যন দিয়া আছে এ সংস্কৃতৰ পৰা, বি লেটিন ভাষাৰ পৰা, চি ফৰাচী ভাষাৰ পৰা, আৰু ডিত আছে জাৰ্মান ভাষাৰ পৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, লেটিন ভাষাৰ পৰা। নেক্সট কুৱেশ্যন, কৈশোৰ কালৰ এটা উল্লেখনীয় বিকাশ হ'ল? অপশ্যন দিয়া আছে এ দৈহিক বিকাশ, বি ভাষা বিকাশ, চি বৌদ্ধিক বিকাশ, আৰু ডিত আছে সংগতিমূলক বিকাশ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, বৌদ্ধিক বিকাশ। কুৱেশ্যন নম্বৰ 25, তলৰ কোনটোৱে বংশগতি নিৰ্ধাৰণ কৰে? অপশ্যন দিয়া আছে এ জিনে, বি নিউৰনে, চি ৰক্তকোষে, আৰু ডিত আছে ডিম্বকোষে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ জিনে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।